অসমত পুনৰ অনুষ্ঠিত হ'ব টেট পৰীক্ষা। 2019 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ 22 নাইবা 29 তাৰিখত অনুষ্ঠিত হ'ব এই টেট পৰীক্ষা। গতিকে এই টেট পৰীক্ষাত বহিবলৈ আপোনাৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব লাগিব, অৰ্থাৎ আপোনাৰ DLED থাকিব লাগিবনে নাই, এই সকলো বিষয়ে আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম। গতিকে পলম নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি সকলোৱে জানো যে টেট চাৰ্টিফিকেটৰ ভেলিডিটি হ'ল 7 বছৰ। 2012 চনত যিসকল পৰীক্ষাৰ্থীয়ে পাছ কৰিছিলে, ইতিমধ্যে চাকৰিত যোগদান কৰা নাই বা চাকৰি পোৱা নাই, সিহঁতৰ ভেলিডিটি ইতিমধ্যে শেষ হ'বলৈ গৈ আছে আৰু এই ভেলিডিটি থাকিব 2020 চনৰ 31 মাৰ্চলৈকে। গতিকে নতুন টেট পাতিব ছেপ্টেম্বৰ মাহৰ 2019 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ 22 নাইবা 29 তাৰিখত, আৰু সেই এক্সামটো 5টা লেংগুৱেজত পতা হ'ব। 5টা লেংগুৱেজ কি কি থাকিব? অসমীয়া, বেংগলী, বড়ো, হিন্দী আৰু ইংলিছ, এই 5টা লেংগুৱেজত পাতিব। আৰু ইয়াৰ বাবে ফিজ ষ্ট্ৰাকচাৰ কিমান হ'ব? 750ৰ পৰা 1000, আৰু ST, SC, OBC এই কেটাগৰী অনুযায়ী কম বেছি হ'ব পাৰে। আৰু এতিয়া মেইন কথাটো হ'ল ইলিজিবিলিটি ক্ৰাইটেৰিয়া, অৰ্থাৎ শিক্ষাগ্ৰহণৰ অৰ্হতা কি হ'ব লাগিব এই টেট পৰীক্ষাত বহিবলৈ হ'লে। ইয়াত 10 নম্বৰ অপশ্যনটো দিয়া হৈছে ইলিজিবিলিটি ক্ৰাইটেৰিয়া। দ্য ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এপিয়াৰিং ইন দ্য টেট এক্সামিনেশ্যন ধুনীয়াকৈ দিয়া হৈছে, উইল বি এজ পাৰ এন চি টি ই নৰ্মচ, অৰ্থাৎ সেই বোৰ্ডটোৰ অনুযায়ী ইলিজিবিলিটি ক্ৰাইটেৰিয়া পিছলৈ ঘোষণা কৰিব, অৰ্থাৎ DLED থাকিব লাগিবনে নাই এই বিষয়েও সিহঁতে ঘোষণা কৰিব। ইয়াৰ উপৰি যদি আপোনালোকে এই PDF ফাইলটো ডাউনলোড কৰি ভালদৰে পঢ়িব বিচাৰে, তেন্তে আমাৰ ডেছক্ৰিপশ্যনত গৈ PDF ফাইলটো ডাউনলোড কৰি ল'ব পাৰিব। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।